নমস্কাৰ সকলোকে মই পুনৰ নতুনতা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। অহা মে' মাহৰ শেষৰ ফালে SCERT DL.EDৰ এডমিশ্যনৰ বাবে 2022-24 বৰ্ষৰ এই দুবছৰৰ এডমিশ্যনৰ বাবে যি পেট এক্সাম অনুষ্ঠিত হ'ব আৰু অহা 15 মে' তাৰিখে DHSৰ যি এক্সাম অনুষ্ঠিত হ'ব তাৰ প্ৰতি লক্ষ্য ৰাখি আমি এটা ছিৰিজ ষ্টাৰ্ট কৰিছোঁ আছাম হিষ্ট্ৰী আৰু মেথছৰ। গতিকে সকলোৱে এই ছিৰিজটো আঁকোৱালি ল'ব যাতে আপোনালোকৰ সহায় হয়। আজি আছাম হিষ্ট্ৰীৰ প্ৰথম পাৰ্ট প্ৰথমটো ভিডিঅ' দিবলৈ চেষ্টা কৰিছোঁ। গতিকে প্ৰথমৰ পৰা আপোনালোকে ভিডিঅ'বোৰ চাব, ই আপোনাক যথেষ্ট সহায় কৰিব। গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোৱা হওক। সকলোৱে নিশ্চয় MCQ দি যাব, কিন্তু মই দিবলৈ চেষ্টা কৰিছোঁ, আপোনালোকক বুজাবলৈ চেষ্টা কৰিম প্ৰথমৰ পৰা একদম NCN হেৰিয়ৰ পৰা আপোনাক একদম মডাৰ্ণলৈকে আপোনালোকক দিবলৈ চেষ্টা কৰিম। গতিকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাব। চাওক আমি ইয়াত ধুনীয়াকৈ লিখি থৈছোঁ, আপোনালোকক এতিয়া কৈ যাম, আপোনালোকে শুনি যাব। অসম বুৰঞ্জীৰ উৎসসমূহ হ'ল ৰামায়ণ, মহাভাৰত, শ্ৰীমদ ভগৱত গীতা, কালিকা পুৰাণ, যোগিনীতন্ত্ৰ আদি। কি কৈছে, অসম বুৰঞ্জীৰ উৎসসমূহ আপোনালোকক কুৱেশ্যন সুধিব পাৰে, অসম বুৰঞ্জীৰ উৎসসমূহ কি কি, তেতিয়াহ'লে আপোনালোকে কি লিখিব, কালিকা পুৰাণ, যোগিনীতন্ত্ৰ, ৰামায়ণ, মহাভাৰত, শ্ৰীমদ ভগৱত গীতা, এইসমূহ হৈছে অসম বুৰঞ্জীৰ উৎস, নিশ্চয় দেখিছে। তাৰপাছত অসমত বৰ্তমানলৈকে 39খন শিলালিপি আৰু তাম্ৰলিপি উদ্ধাৰ হৈছে। কানাই বৰশী বোৱা শিলালিপি তুৰ্কীসকল অসমলৈ যুদ্ধ কৰিবলৈ আহি মৃত্যু হোৱাৰ কথা উল্লেখ আছে। অসমত আপোনাক কুৱেশ্যন সুধিব পাৰে, যে তাত MCQ আপোনাৰ কুৱেশ্যন আহিব পাৰে, অসমত বৰ্তমানলৈকে কেইখন শিলালিপি উদ্ধাৰ কৰা হৈছে। গতিকে কেইখন উদ্ধাৰ হৈছে, 39খন শিলালিপি উদ্ধাৰ কৰা হৈছে। ইয়াৰে চবতকৈ পুৰণি শিলালিপিখনৰ নাম কি হৈছে, কানাই বৰশী বোৱা শিলালিপি। অসমৰ প্ৰাচীন নাম কি, প্ৰাগজ্যোতিষপুৰ। এইবোৰ আপুনি বহী এখন লৈ আপুনি একদম ছিৰিয়েল অনুযায়ী একদম প্ৰথমৰ পৰা ধুনীয়াকৈ নোট ডাউন কৰি যাব পাৰে। এইখন আপোনাৰ একদম আছাম হিষ্ট্ৰীৰ স্পেচিয়েল আপোনাৰ এখন কপিও হৈ যাব পাৰে, মানে এখন বা ধুনীয়া নোটছ আপুনি তৈয়াৰ কৰিব পাৰিব ইয়াৰ পৰা, এই ভিডিঅ'ৰ পৰা আপুনি। তাৰপাছত অসম যোগিনীতন্ত্ৰৰ মতে অসমৰ পিত বা ভাগ চাৰিটা। যোগিনীতন্ত্ৰৰ মতে কুৱেশ্যন সুধিব পাৰে, যোগিনীতন্ত্ৰৰ মতে অসমৰ পিতকেইটা বুলি কৈছে চাৰিটা, সেইকেইটা কি কি, কৰটোৱা নদীৰ পৰা পূবে সোণকোষ নদীলৈ ৰত্নপীত, সোণকোষ নদীৰ পৰা ৰূপহীলৈকে কামপীত আছিলে, ৰূপহীৰ পৰা ভৰলীলৈকে কি স্বৰ্ণপীত, আৰু ভৰলীৰ পৰা ভিতৰলৈ সোমাৰপীত। মই নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ আপোনাক, আপুনি যিমান MCQ চাব সিমান আপোনাৰ অলপ খেলিমেলি লাগিব। যদি আপুনি কনচেপ্টুৱেল আপুনি বুজিবলৈ চেষ্টা কৰে তেনেহ'লে আপোনাৰ কুৱেশ্যনসমূহ এটেম্প কৰোঁতে আপোনাৰ সমস্যাই দেখা নিদিয়ে, গম পালে নহয়। এতিয়া পিছলৈ যাওঁ, দানৱ বংশ, আমাৰ অসমৰ প্ৰথম বংশটো কি আছিলে, দানৱ বংশ। প্ৰাচীন কামৰূপত শাসন কৰা প্ৰথম বংশটোৰ নাম কি, দানৱ বংশ। তেওঁলোক কুৰুক্ষেত্ৰ যুদ্ধৰ সমসাময়িক, গতিকে কুৰুক্ষেত্ৰ যুদ্ধ কিমান হৈছিলে, খ্ৰীষ্টপূৰ্ব 1424 বুলি আনুমানিক বুলি ধৰা হয়। গতিকে খ্ৰীষ্টপূৰ্ব 1424ত অৰ্থাৎ কুৰুক্ষেত্ৰৰ সমসাময়িক অসমৰ বংশটোৰ নাম কি আছিলে, সেই বংশটোৰ নাম হৈছিলে দানৱ বংশ। মহিৰংগ দানৱেই হৈছে দানৱ বংশৰ প্ৰতিষ্ঠাতা, গতিকে কি, মহিৰংগ দানৱ কোন আছিলে, দানৱ বংশৰ প্ৰতিষ্ঠাতা। দানৱ বংশৰ প্ৰতিষ্ঠাতা কোন, মহিৰংগ দানৱ, তেওঁ প্ৰাচীন অসমৰ প্ৰথম ৰজা। প্ৰাচীন অসমৰ প্ৰথম ৰজা বুলি ক'লে আমি কাক বুজিম, মহিৰংগ দানৱক আমি প্ৰাচীন অসমৰ প্ৰথম ৰজা বুলি ক'লে বুজিম। গতিকে আপোনাক কুৱেশ্যন সুধিলে প্ৰাচীন অসমৰ প্ৰথম ৰজা কোন, তেনেহ'লে মহিৰংগ দানৱ। প্ৰাচীন অসমক প্ৰথমবাৰৰ বাবে কামৰূপ বুলি উল্লেখ কৰিছে সমুদ্ৰগুপ্তৰ দিনৰ এলাহাবাদ স্তম্ভলিপিত। গতিকে প্ৰাচীন অসমক প্ৰথমবাৰৰ বাবে কামৰূপ বুলি ক'ত উল্লেখ কৰিছে, ইয়াত কেইবাটাও কুৱেশ্যন সোমাই আছে দেখিছে নহয়, এলাহাবাদ শিলালিপিত প্ৰাচীন অসমক কামৰূপ বুলি উল্লেখ কৰিছে। আৰু সুধিব পাৰে, এলাহাবাদ শিলালিপি কাৰ দিনত লিখা হৈছিলে, কাৰ দিনত আছিলে, সমুদ্ৰগুপ্তৰ দিনত এলাহাবাদ শিলালিপি লিখা হৈছিলে। গতিকে ইয়াত দুটা কুৱেশ্যন আপুনি পাই গ'ল। নৰকাসুৰে ঘটকাসুৰক বধ কৰি প্ৰাগজ্যোতিষপুৰৰ ৰজা হয় আৰু তেওঁ এই বংশক ভৌম বংশ বোলে। নৰকাসুৰে ঘটকাসুৰক বধ কৰি কোনে কাক বধ কৰি পেলাই প্ৰাগজ্যোতিষপুৰৰ ৰজা হৈছিলে, নৰকাসুৰে ঘটকাসুৰক বধ কৰি প্ৰাগজ্যোতিষপুৰৰ ৰজা হয় আৰু এই বংশটোক ভৌম বংশ বুলি কোৱা হয়।
নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি আছিলে? তেনেহ'লে নৰকাসুৰে তেওঁ দানৱ বংশৰ ৰজা আছিলে, কিন্তু কেইবাজনো ৰজাৰ পিছত কি কৰিলে, ঘটকাসুৰক বধ কৰি নৰকাসুৰ প্ৰাগজ্যোতিষপুৰৰ ৰজা হৈছিলে। আৰু নৰকাসুৰে প্ৰতিষ্ঠা কৰা, আপোনালোকে নিশ্চয় শুনিছে নৰকাসুৰৰ কথাটো, নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি? ভৌম বংশ। ভৌম বংশ হৈছে প্ৰাগজ্যোতিষপুৰত নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম। নৰকাসুৰৰ সমসাময়িক শোণিতপুৰৰ ৰজাজনৰ নাম কি আছিলে? বাণ ৰজা। নৰকাসুৰৰ সমসাময়িক শোণিতপুৰৰ ৰজা কোন আছিলে? তেওঁ হৈছে বাণ ৰজা। নিশ্চয় উষা অনিৰুদ্ধ কাহিনী শুনিছে, গতিকে বাণ ৰজা উষাৰ পিতৃ আছিলে আৰু তেওঁৰ সমসাময়িক ৰজা আছিলে নৰকাসুৰ। কামৰূপত নৰকাসুৰ আৰু শোণিতপুৰত আছিলে বাণ ৰজা। নৰকাসুৰক বধ কৰি তেওঁৰ পুত্ৰ ভগদত্তক শ্ৰীকৃষ্ণই ৰজা পাতে। কি কৈছে? নৰকাসুৰক বধ কৰি তেওঁৰ পুত্ৰ, নৰকাসুৰৰ পুত্ৰ আছিলে ভগদত্ত, ভগদত্ত আৰু এই ভগদত্তক কি ৰজা পাতে? শ্ৰীকৃষ্ণই। কাক বধ কৰি? পিতৃ নৰকাসুৰক বধ কৰি শ্ৰীকৃষ্ণই কামৰূপত কাক ৰজা পাতে? ভগদত্তক। ভগদত্তৰ জীয়ৰী ভানুমতীক বিয়া কৰাই দুৰ্যোধনে। দুৰ্যোধনে কাক বিয়া কৰাইছিলে? ভগদত্তৰ জীয়ৰী ভানুমতীক। ভগদত্তৰ জীয়ৰী নাম কি আছিলে? ভানুমতী। আৰু তেওঁক বিয়া কৰাইছিলে কোনে? দুৰ্যোধনে। কুৰুক্ষেত্ৰৰ আপোনালোকে নিশ্চয় পাণ্ডৱ কৌৰৱ গম পায়, কৌৰৱৰ ৰজা আছিলে দুৰ্যোধন। দুৰ্যোধনে কাক বিয়া কৰাইছিলে? অসমৰ জীয়ৰী ভানুমতীক। তেওঁ আছিলে অসমৰ জীয়ৰী ভানুমতী, ভগদত্তৰ জীয়ৰী। ভগদত্তই তেওঁৰ জীয়ৰী ভানুমতীক বিয়াৰ উপলক্ষে গুৱাহাটীৰ দীঘলী পুখুৰী পাৰটো খন্দাইছিল। দীঘলী পুখুৰী নিশ্চয় আপোনালোকে শুনিছে, নিশ্চয় গুৱাহাটীৰ দীঘলী পুখুৰীটো। দীঘলী পুখুৰীটো কোনে খন্দাইছিলে এতিয়া গম পালে নহয়? দীঘলী পুখুৰীটো খন্দাইছিলে ভগদত্তই কাৰ উপলক্ষে? ভানুমতীক বিয়া দিয়াৰ উপলক্ষে গুৱাহাটীৰ দীঘলী পুখুৰীটো খন্দাইছিল। ভগদত্তই কুৰুক্ষেত্ৰ যুদ্ধত কৌৰৱৰ পক্ষত যুদ্ধ দিছিলে। কুৰুক্ষেত্ৰ যুদ্ধ হৈছিল গম পাই নিশ্চয় পাণ্ডৱ আৰু কৌৰৱৰ মাজত। আমাৰ অসমৰ পৰা গৈছিল ভগদত্ত। ভগদত্তই কাৰ হৈ যুদ্ধ দিছিলে? কৌৰৱৰ পক্ষত। কিয় দিছিলে? কাৰণ তেওঁ দুৰ্যোধনলৈ তেওঁৰ জীয়ৰী ভানুমতীক বিয়াগ দিছিলে, গতিকে দুৰ্যোধন আছিল তেওঁৰ জোঁৱাই, গতিকে অবভিয়াছলি তেওঁ কাৰ হৈ যুদ্ধ দিব? কুৰুক্ষেত্ৰত কৌৰৱৰ হৈ যুদ্ধ দিব। কুণ্ডিল বা বিদৰ্ভ ৰাজ্য, বৰ্তমান শদিয়া, শদিয়াৰ আগৰ নাম কি আছিলে? কুণ্ডিল বা বিদৰ্ভ। নিশ্চয় দেখিছে কুণ্ডিল বা বিদৰ্ভ বুলি কোৱা হৈছিলে বৰ্তমান শদিয়াক। ৰাজ্যৰ ৰজা আছিল ভীষ্মক আৰু ভীষ্মকৰ জীয়ৰী নাম আছিল ৰুক্মিণী, কৃষ্ণই বিয়া কৰাইছিলে। গতিকে শ্ৰীকৃষ্ণই ৰুক্মিণীক ক'ৰ বিয়া কৰাইছিলে? শদিয়াৰ পৰা। গতিকে আমি গম পালোঁ যে ৰুক্মিণীৰ ঘৰ ক'ত? শদিয়াত। গম পাইছে? এতিয়া আহোঁ পিছৰ পাৰ্টলৈ। উত্তৰ পূবৰ পৰা কুৰুক্ষেত্ৰণত এক অংশগ্ৰহণ কৰা এজন বীৰ হ'ল ঘুটুৎকোচ। আমাৰ অসমৰ পৰাতো গৈছিলে ভগদত্ত। উত্তৰ পূবৰ পৰা, নৰ্থ ইষ্টৰ পৰা কোন গৈছিলে কুৰুক্ষেত্ৰ যুদ্ধলৈ? আৰু এজন বীৰ গৈছিলে, তেওঁ হৈছে ঘুটুৎকোচ। দুজন গৈছিলে, এজন ঘুটুৎকোচ, এজন হৈছে ভগদত্ত। নৰ্থ ইষ্টৰ পৰা গৈছিলে ঘুটুৎকোচ। তেওঁ ভীমৰ ঔৰসত আৰু মণিপুৰৰ জীয়ৰী, ভীমৰ ঔৰসত জন্ম হৈছিলে আৰু মণিপুৰৰ জীয়ৰী হিৰিম্বাৰ গৰ্ভত জন্মগ্ৰহণ কৰে। গতিকে ঘুটুৎকোচৰ ঘৰ ক'ত আছিলে? মণিপুৰত। তেওঁৰ কাৰ পুত্ৰ? ভীমৰ পুত্ৰ আৰু মণিপুৰৰ জীয়ৰী হিৰিম্বাৰ পুত্ৰ। তেওঁ কাৰ হৈ যুদ্ধ দিছিলে? তেওঁক দিছিলে পাণ্ডৱৰ হৈ যুদ্ধ দিছিলে। ঘুটুৎকোচে পাণ্ডৱৰ হৈ যুদ্ধ দিছিলে। এতিয়া আহোঁ পিছৰ পাৰ্টটোলৈ। অসমৰ বুৰঞ্জীক প্ৰধানকৈ চাৰিটা ভাগত ভাগ কৰিব পাৰি। অসমৰ বুৰঞ্জীক প্ৰধানত আপুনি চাৰিটা ভাগত ভাগ কৰিব পাৰে। কি কি বাৰু সেইকেইটা ভাগকেইটা চাওঁচোন আহক। সেইকেইটা হৈছে এক নং ক নম্বৰ ঐতিহাসিক যুগ, যিটো আপুনি বৰ্মন বংশৰ পৰা ষ্টাৰ্ট হ'ব। মধ্যযুগ, যিটো আপোনাৰ 1206 খ্ৰীষ্টাব্দ বংগৰ নবাব বখতিয়াৰ খিলজী, যোনটো মুছলমানৰ প্ৰথম অসম আক্ৰমণ বুলি কোৱা হয়, মধ্যযুগত সেইটো মধ্যযুগ ষ্টাৰ্ট হয় 1206 পৰা বখতিয়াৰ খিলজীৰ আক্ৰমণৰ পৰা। 3 নম্বৰ গটো, গ হৈছে উপনিৱেশিক যুগ, যোনটো 1826 ইয়াণ্ডাবু সন্ধি, মান আৰু ইংৰাজৰ মাজত ইয়াণ্ডাবু সন্ধি হৈছিলে, সেই 1826 চনৰ পাছৰ পৰা কি হয়? উপনিৱেশিক যুগ। আৰু পিছৰকণ 1947 চনত কি হয়? উপনিৱেশ যুগৰ পৰৱৰ্তী যুগ, 1947 চনত দেশ স্বাধীন হৈছিলে, দেশ স্বাধীন হোৱাৰ পাছৰ যুগ। গতিকে আমি গম পালোঁ চাৰিটা যুগত অসমক ভাগ কৰিব পাৰি, হিষ্ট্ৰী, আছাম হিষ্ট্ৰীক ভাগ কৰিব পাৰি এই চাৰিটা যুগ। গতিকে আজি আমি ইমানেই। কাইলৈৰ পৰা অৰ্থাৎ নেক্সট ভিডিঅ'ত আমি চেষ্টা কৰিম ঐতিহাসিক যুগৰ বৰ্মন বংশৰ পৰা ষ্টাৰ্ট কৰিবলৈ। গতিকে ভিডিঅ'টো কেনেকুৱা বোলে জনাব। আৰু মেথছৰ আমি প্ৰথম পাৰ্টৰ পৰা আমি দিবলৈ চেষ্টা কৰিম, নাম্বাৰ ছিষ্টেমৰ পৰা দিবলৈ চেষ্টা কৰিম। গতিকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, যদি ভিডিঅ' ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, যাতে আমি ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ। ধন্যবাদ।